Hello friends, as you have a glue, so I am a name and Sicily. I will look at the come, I make an egg on Rx and drip bike. I mean, Bona, Sole, I mean, Rx and the Doctor Rx and the bike and a bona miss of bike, a bona, KTM, a palaple, bullet, a palaple, Z, a bike, a scooter, a palaple, moped, a palaple, Z, money, two wheeler, a Z, a hole. I mean, Sesta, for him, he come on a debugger, the King to bottom an Indian bike, so he told me soft on Z bike as Indian bike, soft on everything. আজি আপোনালোকক আমি দেখাম আমি কেনেকৈ এখন RX 100 বাইক যেনেকৈ ডিলাৰ বা ডিলাৰ থাকে এখন RX 100 বাইক বহুত বছৰে হৈ গৈছে বহুত মানে পুৰণা মালুখিনিয়ে দেখিছে থাকে RX 100 বাইক বিলাক কেনেকৈ ডিলাৰ থাকে নতুন বাইক বিলাক এবিলাক নতুন RX 100 হয় ডিলাৰ কেনেকৈ থাকে কি কন্ডিশনত থাকে হেতু সেম কন্ডিশনৰে আপোনাৰ জিমানে মামৰ বাইক এখন আনক আমি সেম কন্ডিশনৰে আপোনাক উলিয়াই দিম আপোনালোকক আগৰ ভিডিঅ' বিলাকটো দেখাইছিলো আমি কেনেকে RX 100 বাইক বনাও কিন্তু তাৰ পিছতো এটো ভিডিঅ'ত আৰু অলপ স্পেশিয়ালকে দেখাম কেনেকে এখন RX 100 বাইক লেজেন্ডৰি বনে এখন KTM 390 ৰখাই থলে আৰু এখন RX 100 ৰখাই থলে এই দুখনৰ ভিতৰত কোনে মানুহে কোনখন বেছি মন কৰিব এতিয়া ফার্স্ট কথাটো হেতু আমি কেলে RX 100 বাইক বনাও আৰু কেলে RX 100 বাইক এখন লেজেন্ডৰি বাইক হয় আৰু ইতিয়ালকে আছে আৰু ভৱিষ্যতলৈকে থাকি যাব লেজেন্ডৰি আৰু আমি আজি যিখন RX 100 বনাম এখন গান মেটেল কালার হ'ব মানে স্পেশাল হ'ব গোলাঘাটৰ এজন মানে মোৰ লগৰ নিচিনা মোৰ ভাইটি হয় আসলে সামি তাৰ নামটো হ'ল সামি থাকে বেগনা খোৱা তাৰ বাইকখন ইচ্ছাখন দিছে মোক বনাব আৰু সবতকে চালিয়াতকে চালিয়াতকে চালিয়া বাইক আজি লাগে মিনিমাম 22-25 বাইকস বনালো ইতিয়ালৈকে RX 100 অকল RX 100 22-25 bikes এতিয়ালৈকে বনালো কিন্তু এটাও ভিডিও বৰ ভালকৈ এটা ভিডিও নাই দিয়া এই ভিডিঅ'টোত অলপ চেষ্টা কৰিছোঁ অলপ ভালকৈ দিবলৈ সেইকাৰণে গাইজ যদি এই ভিডিঅ'টো ভাল পাই লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইবো কৰিব এই তেতিয়াও কৈছোঁ আৰু নহ'লেতো নকৰিব চাগে আপোনালোকে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব চাই পেলাই পাহৰিব পাহৰিও যাব পাৰে কেতিয়াবাকে ঠিক আছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এখন কি হয় বাৰু আপোনালোকে কি হয় বুলি ভাবিছে এখন এখন বাইকটো এতিয়ালৈকে নহয় বাৰু বাইক বুলি ক'ব নোৱাৰে কিন্তু কিবা এটা ফ্ৰেম হয় কিন্তু এইখন হ'ল RX 100ৰ ফ্ৰেম আৰু আমি বনাবলৈ গৈ আছোঁ এখন RX 100 বাইক বাইকখন বনোৱাৰ আগতে আমি এইবোৰ চেচিছ চুইং আৰ্ম এইটো ফুটৰেষ্ট এইবিলাক সব আমি চাফা কৰি তাত আমি পেইণ্ট মাৰিম এতিয়া
sit down. RX100 party is thrown by Sami for his legendary gunmetal RX100. Thank you.